নিশ্চয় কৃষক ৰাইজৰ যেন এতিয়া দুৰ্দশাৰ অন্ত নাই, কিয়নো গহপুৰ মহকুমাটোৰ বিভিন্ন প্ৰান্তত এতিয়া যিসমূহ ধান ৰাইজে কাটিবলৈ আৰম্ভ কৰিছে সকলো এতিয়া এক প্ৰকাৰ পোকে অনিষ্ট কৰি পেলাইছে বিঘাই বিঘাই ধান খেতি। আৰু মই কত কিছু কথা উপস্থিত আছোঁ সঠিক হৈ দেখাব, এই মোৰ তাৰেইসকল কৃষক আৰু দাৰণী আছে, তেওঁলোক ধান কাটিবলৈ পথাৰলৈ আহি মূৰে কপালে হাত দিবলগীয়া হৈছে, কিয়নো এবিধ পোকে এফালৰ পৰা থুক মেলি থকা পকা ধানসমূহ কাটি পেলাইছে, যাৰ ফলত এতিয়া যথেষ্ট তেওঁলোক চিন্তিত হৈ পৰিছে, কাৰণ বহু টকা খৰচ কৰি তেওঁলোকে এই ধান খেতি কৰিছিল। সাধাৰণতে ধান ৰোৱা সজাল ধৰোঁতে পোক লাগে, সুৰ পোক লাগে বা অন্যান্য পোকসমূহে অনিষ্ট কৰে, কিন্তু এতিয়া ধান কাটিবৰ সময়ত পকি থকা থোক এফালৰ পৰা পোকে শেষ কৰি পেলাইছে। একেবাৰে নক'ব আৰু, এতিয়া মানে কি হৈছে আমি মানে দেখিয়ে বিচুটি খাই গৈছোঁ, কাৰণ এতিয়া একে গোটেই নাই। এইফালে আপোনালোকে চাওক, এইটো গছে আছে, ইমান ধুনীয়া ধান হৈছিলে, এতিয়া মানে গছত মানে গুটি নাই, খালি নৰাকেইডাল থিয় হৈ আছে। কেনেকুৱা ধৰণৰ পোকে কাটিছে এইটো, মানে আপোনাৰ কেনেকুৱা ধৰণৰ পোকটো দেখা নাই, খালি কালি চাইছিলোঁ সি ধানখিনি ঠিকে আছিলে, আজি ৰাতিটোৰ ভিতৰতে আজি ধানখিনি নাইকিয়া হৈ থাকিলে, ধান কাটিবলৈ আহি দেখিছোঁ ধান নহয় ন। হয়, কৃষক ৰাইজৰ যেন আচলতে চকুত চকু পানী, কাৰণ তেওঁলোকে যথেষ্ট কষ্ট কৰে, যথেষ্ট টকা পইচা খৰচ কৰে, পথাৰত আজি আপুনি কান্দিবলগীয়া হৈছে কিয়? হয়, এইখিনি আমি আধি খেতি কৰিছোঁ, কাৰণ আমাৰ নিজা মাটি বুলিবলৈ নাই, আমি আধি খেতি কৰিছোঁ এই পুৰা মাটি। যোৱাবাৰ খেতি কৰোঁতে আমি দুঘৰ মানুহৰ ভিতৰত আমি 200 টিঙি 100 ভাগত পাইছিলোঁ। এতিয়া মই আজি 3 দিনৰ আগত মই খুৰাজনৰ ঘৰতে বহি আহি আকৌ চাই গৈছোঁ, তেতিয়া ধানখিনি ইমান ধুনীয়া হাঁহি মুখে ঘৰলৈ গৈছোঁ, আহি পেলাই ধান কাটিম দাৱনী চাৱনী লৈ। কালি দাৱনী বিচাৰি আনি আজি দাৱনীক লৈ আহিছোঁ, কাটিম কি বুলি দুখ লাগিছে, কাৰণ আধি খেতি কৰা আমি কিনি হালৰ দামো নোলায়, আজি আমি দাৱনী লগাইছোঁ, দাৱনীৰ দামকেইটা দিবলৈও আমাৰ এই পথাৰত ধান নাই। নিশ্চয় ইয়াতকৈ আৰু কৃষকৰ বাবে বেদনাৰ কথা কি হ'ব পাৰে, কাৰণ কৃষকসকল যথেষ্ট কষ্ট কৰে, যেতিয়া এয়াই আশা আপোনালোকৰ। হয়, আমি আহিছোঁ এতিয়া ধান কাটিবলৈ, এয়া ধান নাই পথাৰত, আমি এতিয়া পথাৰতে ৰখি আছোঁ কাঁচি কটাৰি লৈ পেলাই, যথেষ্ট টকা পইচাও খৰচ কৰিছিলোঁ, টকা পইচাও খৰচ কৰিছোঁ বহুত। হয়, আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন বাইদেউ, যিহেতু আপোনালোকৰ ভঁৰালত ধানমুঠি ভৰোৱাৰ এটা হেঁপাহ থাকে, চখ থাকে, আনন্দ থাকে, নহয় জানো? আমাৰ এতিয়া হয় ধান কাটিবলৈ আহিছোঁ, ধান কাটিবলৈ এতিয়া মনেই নোযোৱা হৈছে পথাৰত, আৰু গৃহস্থ মুখলৈ চাই তাৰমানে আমাৰ বেয়াই লাগিছে। হয়, আচলতে যথেষ্ট টকা পইচা খৰচ হয়, আৰু তাৰপাছত এনেদৰে পোকে এফালৰ পৰা শেষ কৰি পেলাইছে বিঘাই বিঘাই ধান, কি ক'ব, গতিকে এফালৰ পৰা গোটেইটো বিঘাই বিঘাই শেষ কৰি পেলাইছে আপোনালোকে দেখিছেই, গতিকে ইয়াৰ যদি কিবা বিহিত ব্যৱস্থা, বাকীটো যিবিলাক ওচৰে পাঁজৰে ধান আছে অলপ অলপ পোকে ধৰিছে, যদি সেইখিনি ৰাখিব পৰা ব্যৱস্থা চৰকাৰৰ হাতত কিবা উপায় আছে, সেইখিনি যদি চৰকাৰে অতি সোনকালে কৰে, তেতিয়াহ'লে আমাৰ এই অঞ্চলৰ মানুহখিনি উপকৃত হ'ব বুলি মই ভাবিছোঁ। নিশ্চয়, আৰু কিবা যদি কৃষি বিভাগৰ ফালৰ পৰা কৰিবলগীয়া আছে, কিয়নো এতিয়া সকলোফালে আৰম্ভ কৰিছে পোকে অনিষ্ট কৰাৰ, এতিয়াও যদি কিবা ব্যৱস্থা আছে, এই কৃষকসকলে আশা কৰিছে গহপুৰ মহকুমা কৃষি বিভাগৰ ওপৰত, কাৰণ বহু টকা খৰচ কৰে তেওঁলোকে মাটি ৰুওঁতে, ধান দাওঁতে, যথেষ্ট হাল চহাওঁতে যথেষ্ট টকা পইচা খৰচ হয়, তাৰপাছত যেতিয়া সেই খৰচ কৰা টকাখিনিও নোলায়, পথাৰলৈ আহি এনেকুৱা এক অৱস্থা দেখে, তেন্তে এইসকল কৃষক, প্ৰকৃত কৃষকৰ চকুত চকু পানী ওলোৱাটো কিন্তু অতি স্বাভাৱিক কথা, কিয়নো কাৰণ তেওঁলোকৰ তাত দেহাৰ ঘাম জড়িত হৈ থাকে, টকা পইচা জড়িত হৈ থাকে, আৰু বছৰটোৰ আশা তেওঁলোকৰ এই ধানমুঠিয়ে, আৰু যেতিয়া এই ধানমুঠি পোকে অনিষ্ট কৰি পেলায়, তাতে কৃষকসকলৰ বাবে দুখৰ কথা আৰু কি হ'ব পাৰে।